নমস্কাৰ এজন ভিউৱাৰ্ছে মোক সুধিছিল যে happen to be আৰু happen to have কি হয় ইয়াক আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো তাৰ ওপৰত এটা ভিডিও বনাব লাগে গতিকে আপোনাৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো ভিডিওটো খুব ইন্টাৰেষ্টিং হয় আৰু আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিব happen to আৰু happen to be and happen to have আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো সো আশা কৰো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাব আৰু প্ৰত্যেকটো কনসেপ্ট বুজিবলৈ যত্ন কৰিব সো আহক এটা টপিকটো ডিসকাস কৰো আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন কথা কৈ থাকো যে মই তেওঁক লগ পাইছিলো মই তেওঁক আমুকত লগ পাইছিলো মই তেওঁক পাৰ্টিত লগ পাইছিলো মই তেওঁক বজাৰত লগ পাইছিলো এনে ধৰণৰ বিভিন্ন কথা কৈ থাকো যদি আমি এই বাক্যটোত আমি চেঞ্জ কৰিব লগা হয় যে মই বজাৰত হঠাতে তেওঁক লগ পাইছিলো মই বজাৰত তেওঁক সৌভাগ্যবশত লগ পালো এনে ধৰণে যদি ক'ব লগা হয় আমি যদি ক'ব লগা হয় যে মই দুৰ্ভাগ্যবশত তালৈ যাব নোৱাৰিলো বা মই সৌভাগ্যবশত তেওঁক মই বহু দিনৰ মূৰত লগ পালো এনে ধৰণে সৌভাগ্যবশত বা হঠাতে বুলি বুজাবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি happen to ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া happen to ব্যৱহাৰ কৰিবলৈ যাওঁ এই happen to আপুনি প্ৰেজেন্টত হলে প্ৰেজেন্ট ফৰ্মত ব্যৱহাৰ কৰিব আৰু যদি আপুনি পাষ্টত ইউজ কৰিব লগা হয় তেতিয়া আপুনি happenৰ পাষ্ট ফৰ্ম happened to ব্যৱহাৰ কৰিব পাৰে আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ যাব সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে I happened to এই বাক্যটো চাওক কি কৈছে I happened to মই সৌভাগ্যবশত তাৰ পিছত চাওক বাক্যটো কি কৈছে meet my friend after a long time এই বাক্যটো চাওক কি কৈছে I happened to meet my friend after a long time সৌভাগ্যবশত মই মোৰ বন্ধুজনক বহু দিনৰ মূৰত লগ পালো আমি যেতিয়া সৌভাগ্যবশত বুলি ক'বলৈ যাওঁ হঠাতে বুলি ক'বলৈ যাওঁ কোইনসিডেন্টলি বুলি ক'বলৈ যাওঁ ফৰচুনেটলি বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি happen to ব্যৱহাৰ কৰিও বাক্যখিনি ক'ব পাৰো সো আমি বাক্যটো ক'লো যে I happen to meet my friend after a long time সৌভাগ্যবশত মই মোৰ বন্ধুজনক বহু দিনৰ মূৰত লগ পালো ঠিক তেনে ধৰণে নেক্সট এটা এক্সাম্পল আছে নেক্সট এক্সাম্পলটো সব কি কৈছে She didn't happen to recall my name এই বাক্যটো সব কি কৈছে She didn't happen to সো বাক্যটো মই পাষ্টত কৈছো নেগেটিভত কৈছো মই কৈছো She didn't happen to তাই সৌভাগ্যবশত কৰিব নোৱাৰিলে বা নোৱাৰিছিল কি কৰিব নোৱাৰিছিল recall my name মোৰ নামটো মনত পেলাব পৰা নাছিল she didn't happen to recall my name সৌভাগ্যবশত তাই মোৰ নামটো মনত পেলাব পৰা নাছিল সো সেন্টেন্স কেটা অকমান অটপটা নিচিনা লাগিছে যদিও উল্টা পুল্টা নিচিনা লাগিছে আপোনালোকে প্ৰেক্টিস কৰক আপোনালোকৰ বাবে সহজ হৈ পৰিব মই বাক্যটো ক'লো যে she didn't happen to recall my name তাই মোৰ নামটো মনত পেলাব পৰা নাছিল মানে সৌভাগ্যবশত তাই মোৰ নামটো মনত পেলাব পৰা নাছিল ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল কি কৈছে I happen to know মই সৌভাগ্যবশত জানিলো how to cook food মই ভাত কেনেকে ৰান্ধিব লাগে মই সৌভাগ্যবশত জানিলো ধৰক মই হোষ্টেলত থাকো মই ৰেন্টত থাকো মোৰ ভাত বনাই দিয়া মানুহ নাই মই তেতিয়া কৈছো যে সৌভাগ্যবশত মই ভাত ৰান্ধিব জানিলো সো তেতিয়া মই কম I happen to know how to cook food মই সৌভাগ্যবশত জানিলো কেনেকৈ ভাত ৰান্ধে এনেকুৱা ক্ষেত্ৰত আমি happen to ব্যৱহাৰ কৰো এতিয়া আমি চাও happen to be আমি কেনেকুৱা সিচুৱেশনত ব্যৱহাৰ কৰো আমি যেতিয়া বাক্য এটাত happen to be ব্যৱহাৰ কৰিবলৈ যাওঁ আমি তেতিয়া বাক্যটোৰ দ্বাৰা কোনো এটা ষ্টেট অফ বিইংৰ কথা কওঁ তেওঁ সৌভাগ্যবশত মোৰ বান্ধৱী এনে ধৰণে ক'ব লগা হ'ল তেওঁ সৌভাগ্যবশত মোৰ লগত আছিল এনে ধৰণে আমি এটা কোনো এজন ব্যক্তিৰ যেটা ষ্টেট অফ বিইংৰ কথা ক'বলৈ যাওঁ লগত সৌভাগ্যবশত বা হঠাৎ বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি happen to be ব্যৱহাৰ কৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম আপোনালোকৰ বাবে তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেটা চাওক আপোনালোকৰ happen to be কনসেপ্ট ক্লিয়াৰ হৈ যাব সো এতিয়া এক্সাম্পল কেটা চাও এক্সাম্পল চাওক কি কৈছে she happens to be my friend এই বাক্যটো চাওক she happens to be my friend সৌভাগ্যবশত তাই মোৰ বান্ধৱী she happens to be my friend সৌভাগ্যবশত তাই মোৰ বান্ধৱী নোহোৱা হলে হয়তো মোৰ কিবা এটা কাম নহল হয় সো তেনেকুৱা ক্ষেত্ৰত কৈছো হয়তো মই কিবা এটা প্ৰবলেমত পৰিলো হয় তেনেকুৱা ক্ষেত্ৰত মই কৈছো she happens to be my friend সৌভাগ্যবশত তাই মোৰ বান্ধৱী তাই মোক নোটখিনি দিলে এনে ধৰণে আমি পিছত এড কৰিব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো কি কৈছে My father happens to be a teacher এই বাক্যটো চাওক কি কলো My father happens to be a teacher সৌভাগ্যবশত মোৰ দেউতা এজন শিক্ষক সো এনেকুৱা ক্ষেত্ৰত সৌভাগ্যবশত মোৰ দেউতা এজন শিক্ষক he taught me English তেওঁ মোক ইংৰাজী শিকাইছিল সৌভাগ্যবশত মোৰ দেউতা এজন শিক্ষক he taught me English তেওঁ মোক ইংৰাজী শিকাইছিল এনেকুৱা সিচুৱেশনত আমি happens to be ব্যৱহাৰ কৰিব পাৰো আমি কলো যে my father happens to be a
টিচাৰ সৌভাগ্যবশতঃ মোৰ দেউতাৰ এজন শিক্ষক যদি শিক্ষক আছিল বুলি কম তেতিয়া আমি কেনে ধৰণে কম আমি কম মাই ফাদাৰ হ্যাপেন্স অৰ ঠাইত আমি তেতিয়া হ্যাপেন্ড কৰি দিম এটো পাস্ট টেন্সত কৰি দিম তেতিয়া আমি কম মাই ফাদাৰ হ্যাপেন্ড টু বি এ টিচাৰ সৌভাগ্যবশতঃ মোৰ দেউতা এজন শিক্ষক আছিল হি টট মি ইংলিছ তেওঁ মোক ইংৰাজী শিকাইছিল এনে ধৰণে আমি হ্যাপেন্স টু হ্যাপেন্ড টু ব্যৱহাৰ কৰো এটা নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে He happened to be there with me. এই বাক্যটো চাওক কি কৈছে he happened to be there with me. হি সৌভাগ্যবশতঃ মোৰ লগত তাত আছিল সো মই বাক্যটো পাষ্টত কৈছো মই কৈছো যে he happened to be there with me. হি সৌভাগ্যবশতঃ তাত মোৰ লগত আছিল to help out মোক সহায় কৰিবলৈ সো বাক্যটো চাওক কি কৈছে he happened to be there with me to help out. হি সৌভাগ্যবশতঃ তাত মোক সহায় কৰিবলৈ আছিল মানে এনেকুৱা সিচুৱেচনত আমি happened to আৰু happened to be আমি state of being অৰ কাৰণে ব্যৱহাৰ কৰো এতিয়া চাও আমি happened to have আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া বাক্য এটা happen to have ব্যৱহাৰ কৰিবলৈ যাও এই বাক্যবোৰে state of possessionৰ কথা বুজায় ধৰক মই যদি কওঁ সৌভাগ্যবশতঃ মোৰ ওচৰত তোমাৰ নিচিনা বন্ধু আছে সৌভাগ্যবশতঃ মোৰ ওচৰত তোমাৰ নিচিনা বন্ধু আছে যি মোক সকলো সময়তে সহায় কৰে এনে ধৰণে যদি আমি কবলৈ যাও তেনেকুৱা ক্ষেত্ৰত আমি happen to have ব্যৱহাৰ কৰিব পাৰো বা আমি fortunate ব্যৱহাৰ কৰি বাক্যখিনি ক'ব পাৰো মই বাক্যটো কলো যে সৌভাগ্যবশতঃ মোৰ ওচৰত তোমাৰ নিচিনা বন্ধু আছে সো এই বাক্যটো আমি কেনেদৰে কম এই বোৰ্ডত তাৰ এক্সাম্পলটো লিখা আছে সো আপোনালোকে এক্সাম্পলটো চাওক সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে I happen to have এই বাক্যটো চাওক I happen to have সৌভাগ্যবশতঃ আছে কি আছে friend like you so এই বাক্যটো চাওক বাক্যটো কৈছে I happen to have friend like you সৌভাগ্যবশতঃ মোৰ তোমাৰ নিচিনা বন্ধু আছে সো এনেকুৱা ক্ষেত্ৰত সৌভাগ্যবশতঃ কিবা এটা আছে বুলি ক'বলৈ যাও তেনেকুৱা ক্ষেত্ৰত আমি happen to have ব্যৱহাৰ কৰো এটা নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I am so happy মই খুব সুখী সো বাক্যটো চাওক কৈছে I am so happy because my father happens to have lot of money এই বাক্যটো চাওক কি কৈছে I am so happy মই খুব সুখী কি কাৰণে because কাৰণটো কি my father happens to have lots of money সৌভাগ্যবশতঃ মোৰ দেউতাৰ ওচৰত ধেৰ টকা আছে সো যেতিয়া আমি সৌভাগ্যবশতঃ মোৰ দেউতাৰ ওচৰত ধেৰ টকা আছে বুলি ক'বলৈ যাওঁতে আমি কলো my father happens to have lot of money so I am so happy so এনে ধৰণেও আমি বাক্যখিনি ক'ব পাৰো এটা সব নেক্সট এক্সাম্পলটো কি কৈছে she happens to have religious belief এই বাক্যটো চাওক কি কৈছে she happens to have religious belief সৌভাগ্যবশতঃ তাই ধাৰ্মিক বিশ্বাস আছে সো সৌভাগ্যবশতঃ মানে তাই ইন জেনেৰেলি আপুনি মানুহ ছোৱালীজনী বা মানুহগৰাকীক দেখি ভাবিছে যে এই ধৰ্ম কৰ্মৰ ওপৰত বিশ্বাস নকৰে সো আপুনি তাইৰ লগত কথা পাতি গম পালে যে আৰে তাই ধৰ্মৰ ওপৰত বিশ্বাস কৰে কৰ্ম ধৰ্ম এইবিলাকৰ ওপৰত বিশ্বাস কৰে তেতিয়া আপুনি কৈছে যে সৌভাগ্যবশতঃ তাইৰ ধৰ্মীয় বিশ্বাস আছে তেতিয়া আপুনি কি ক'ব she happens to have religious belief যদি আপুনি ক'ব লগা হয় যে তাই সৌভাগ্যবশতঃ তাই ধৰ্মীয় বিশ্বাস আছিল বুলি ক'ব লগা হয় তেতিয়া আপুনি এই হ্যাপেন্সৰ ঠাইত আপুনি হ্যাপেন্ড কৰি দিলে বাক্যটো কাৰেক্ট হৈ যাব আমি ক'ব পাৰো যে she happened to have religious belief এনে ধৰণে আমি happens to বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো সো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে happen to be আৰু happens to have আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰিব অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ মাজত শেয়াৰ কৰি দিয়ক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী ঘৰতে থাকি ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি আপোনাৰ মাইণ্ডত কিবা টপিক কিবা কোৱেশ্চন আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে মই এনেদৰে আপোনালোকৰ বাবে ভিডিও প্ৰস্তুত কৰি আপোনালোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম আৰু যদি আপোনালোকে এই চেনেলটোৰ জৰিয়তে স্পোকেন ইংলিশ বা ইংলিশ গ্ৰামাৰৰ বিভিন্ন টপিকৰ বিষয়ে শিকিব বিচাৰে তেতিয়ালে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আপোনালোকৰ বাবে আপলোড কৰি থাকো আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও